অসম কন্যা উমা চেত্ৰীৰ গৌৰৱময় যাত্ৰা দীৰ্ঘতা আৰু কঠোৰ অনুশীলনৰ ফলত আগন্তুক বাংলাদেশৰ সৈতে হ'ব লগা তিনিখন টি টুৱেণ্টি খেল আৰু অডিআই ছিৰিজত ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ উমা চেত্ৰী। ভাৰতীয় অডিআই ছিৰিজত ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ বোকাখাটৰ কান্ধুলিমাৰী গাঁৱৰ লোক বাহাদুৰ ছেত্ৰী আৰু দীপা ছেত্ৰীৰ কন্যা উমা ছেত্ৰী। বোকাখাটৰ এখন অতি ভিতৰুৱা গাঁৱৰ পৰা গৈ ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ কৰিবলৈ সক্ষম হোৱা অসম কন্যা উমা ছেত্ৰী। উমাৰ এই যাত্ৰাত আনন্দৰ বন্যাস বৈছে উমা ছেত্ৰীৰ পিতৃ মাতৃৰ লগতে গাঁওবাসীৰ মাজত। বোকাখাটৰ উমা ছেত্ৰীয়ে ক্ৰিকেটৰ মহিলা দলত স্থান লাভ কৰাত শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে তেওঁক সকলো সহযোগিতা কৰাৰ কথা প্ৰকাশ কৰে মন্ত্ৰী অতুল বৰাই। এইটো সমগ্ৰ অসমবাসীৰ কাৰণে এটা গৌৰৱৰ বিষয় আৰু বোকাখাটবাসীৰ বাবেতো নিতান্তই এইটো আনন্দৰ আৰু গৌৰৱৰ কথা। কাৰণ এতিয়ালৈকে ভাৰতীয় ক্ৰিকেট টীমত মহিলাতেই হওক বা মূল টীমতেই হওক অসম সন্তানে কেতিয়াও সুযোগ পোৱা নাছিল, অন্তৰ্ভুক্ত হোৱা নাছিল অসম সন্তান। কিন্তু প্ৰথমবাৰৰ কাৰণে মহিলা ক্ৰিকেট টীমত অন্তৰ্ভুক্ত হৈছে, বাংলাদেশৰ বিৰুদ্ধে খেলিব টি টুৱেণ্টি আৰু ওৱান ডে মেটছতো তেওঁ অংশ ল'ব। গতিকে নিতান্ত এইটো এটা অত্যন্ত আনন্দৰ আৰু গৌৰৱৰ কথা। বিশেষকৈ মই সঘনে পাইছিলোঁ যেতিয়া বোকাখাট ষ্টেডিয়ামত তেওঁ প্ৰেক্টিচ কৰি আছিল। আজি কিছুদিন আগতে বাহিৰলৈ গৈছিলোঁ, আমি সদায় তেওঁক ছাপোৰ্ট কৰোঁ। আজি বোকাখাট ক্ৰীড়া সন্থাৰ সাধাৰণ সম্পাদকে ধৰি অন্যান্য যিকেইগৰাকী বিষয়ববীয়া আছিল, কোচো আছিল, তেওঁক আৰম্ভণিৰ পৰাই যিকেইগৰাকী শিকাই আছে তেওঁলোকক লগত লৈ আমি উমা ছেত্ৰীৰ বাসগৃহলৈ গৈছিলোঁ। মাক দেউতাকক অভিনন্দন জনাইছোঁ আৰু তেওঁৰ সৈতেও ফোনযোগেৰে কথা হৈছোঁ, তেওঁক শুভেচ্ছা জনাইছোঁ, উত্তৰোত্তৰ উন্নতি কামনা কৰিছোঁ আৰু ভগৱানে যাতে তেওঁক আৰু শক্তি দিয়ে, যাতে ভাল খেল প্ৰদৰ্শন কৰি দেশলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰে। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।